কিন্তু এতিয়া মই বোর্ড কলেজে টিএলএম হিসাবে মই ইউজ করছো, তাত মই ছবিখন আঁকি দিয়া নাই, আপোনালোকে নিজেই আঁকি আছে। গতিকে এই মই এটা জাষ্ট ৰেফাৰেন্স দিছো, আপোনাক গাইড কৰিছো যে এইকেইটাৰ পৰা এটা হিংস দিছো, এইকেইটাৰ পৰা আপোনালোকে কি কি কৰিব। গতিকে আপোনালোকে সেইটো গাইডত আপোনালোকে নিজৰ নিজৰ চিন্তা এতিয়ালৈকে এই মুহূৰ্তলৈকে আৰম্ভণিৰ পৰা এতিয়ালৈকে আপোনালোকে প্ৰত্যেকটো বস্তু নিজে কৰি আছে, মন কৰিছেনে? প্ৰত্যেকটো বস্তু নিজে কৰিছে। আৰম্ভণিতে কৈ দিছো যে কলা শিক্ষা কাক হয়, আপোনালোকে প্ৰত্যেকজন নিজে নিজে আনচাৰ দিছে। কলা শিক্ষাৰ উদ্দেশ্যটো কি, আপোনালোকে নিজে নিজে উদ্দেশ্য উত্তৰটো দিছে, দিছেনে? আগতে হয়তো সেই উত্তৰটো ভবা নাছিলে, শুদ্ধ উত্তৰটো আহিয়ে পৰে। আপুনি কিবা এটা ফিল কৰিছে, আপোনাৰ মনোভাৱটো, আপোনাৰ ফিলিংছটো আপুনি ইয়াত প্ৰকাশ কৰিছে, 100% ৰাইট। তাৰপিছত আপোনালোকে আমি বিভিন্ন ধৰণৰ আৰু আলোচনা কৰোঁ, কনচেপচুৱেল বিষয়ৰ আলোচনা কৰোঁ, ছবিৰ ওপৰত আলোচনা, প্ৰত্যেকে নিজৰ নিজৰ আনচাৰ দি আছে। তাৰপিছত এইটোৰ ওপৰত আমি এটা প্ৰেক্টিকেল এক্সাৰচাইজ কৰিলোঁ, এইটো আপোনালোকে নিজেই আহিছে, মই একো দিয়া নাই। গতিকে আপোনালোকে নিজে নিজে ছেল্ফ লাৰ্ণিং হৈ আছেনে? আপোনালোকে নিজে নিজে শিকি আছে, ছেল্ফ লাৰ্ণিং আৰু নিজে ডেভেলপ কৰি আছে, কনচেপ্টটো ডেভেলপ কৰি আছে তাৰ লগে। খালি মই এটা জাষ্ট গাইড হিচাপে আপোনালোকক জাষ্ট আপোনালোকৰ ভিতৰত সোমাই থকা বস্তুখিনি মই উলিয়াব কাৰণে চেষ্টা কৰিছোঁ। ইভেন মই এইটো কথাও কোৱা নাই যে আপুনি যিটো বস্তু আঁকিছে এইটো বস্তুৱে আঁকক। আপোনালোকৰ ইয়াত 10 আছে যে 10 পৰাই 10 বেলেগ বেলেগ বিষয় ওলাব কাৰণে মই চেষ্টা কৰিছোঁ, 10 বেলেগ বেলেগ কনচেপ্ট ডেভেলপ কৰিব কাৰণে চেষ্টা কৰিছোঁ, 10 এটা ফ্ৰীডম দিয়া হৈছে যে এইটো আপোনাৰ এই বস্তুটোত চিন্তা কৰিব আপোনাৰ অধিকাৰ নাই নেকি। ডেফিনেটলি আছে, আপোনাৰ চিন্তাটোক আপুনি ডেভেলপ কৰক, এখেতৰ চিন্তাটো এখেতৰ ডেভেলপ কৰক। গতিকে এইটো এটা আমি যিখিনি কাম আমি কৰি আছোঁ এতিয়ালৈকে, যিখিনি আমি ডেভেলপ কৰি আছোঁ, এইখিনি সময়তে আপোনালোকে যদি মই এটা 5 মিনিটত যদি এটা ৰাইট আপ দিওঁ যে এইখিনি সময়ৰ পৰা আপোনালোকে এইখিনি সময়ত আপোনাৰ কি কি বস্তু ডেভেলপ কৰিলে, নিশ্চয় ইয়াত কলা শিক্ষাৰ উদ্দেশ্য যিকেইটা পইণ্ট আছিলে 8 পইণ্ট আমি আমি দৌৰিছোঁ, 10 হ'ব পাৰে, তাৰ ভিতৰত বহুতকেইটা পইণ্ট আপোনালোকে ডেভেলপ কৰিছে। এই 10 মিনিটৰ সময়ত আপোনালোকে যেতিয়া ছবিখন এই 5টা ড্ৰয়িং কৰি আছিলে তেতিয়াতো অন্য একো চিন্তা কৰা নাছিলে, বেলেগ কিবা চিন্তা আহিছিল জানো, মানে ধৈৰ্য সহকাৰে সেই 10 মিনিট সময়ত ধুনীয়াকৈ আঁকি আছিলে। আৰু যদি মই ½ ঘণ্টা দিওঁ, ½ ঘণ্টা আপোনালোকে সুন্দৰভাৱে আঁকিব, হয়তো তাত ওচৰত যদি খোৱা বস্তু এটা থাকে আপুনি হয়তো পাহৰি যাব খাবৰ কাৰণে, এটা যদি বেলেগ কিবা টেনশ্যনো আছিলে হয়তো আপুনি পাহৰি যাব, মানে এই চব কাৰণ এইটো কাৰণে কাৰণ আপুনি ছবিখনৰ লগত এটা ইনভল্ভ হৈ আছে। তো এই বস্তুটো এটা পেইণ্টিংটো অকল পেইণ্টিঙে নহয়, আৰ্ট এডুকেশ্যন নট অনলি আৰ্ট এডুকেশ্যন ইজ ওৱান কাইণ্ড অফ দ্য থেৰাপি, এটা ডাঙৰ থেৰাপি বুলি ক'ব পাৰি, মাইণ্ড ব্ৰেইন ষ্ট্ৰিম এইটো কয়। আমি এটা ফিজিকেল, আমি যেনেকৈ ফিজিকেল এক্সাৰচাইজৰ কাৰণে ফিজিকেল এডুকেশ্যন আমাৰ দৰকাৰ আছে, নিজৰ আমি মানসিকতা ডেভেলপ কৰিবৰ কাৰণে, ফিজিক আমাৰ শৰীৰটো ঠিক ৰাখিবৰ কাৰণে, গতিকে এইটো এটা যে আৰ্ট এডুকেশ্যন ইজ ওৱান কাইণ্ড অফ থেৰাপি। এই বস্তুটোক আমি সদায় যদি এটা ক্ৰিয়েটিভ ফিল থাকোঁ তেতিয়াহ'লে কি হ'ব, আমাৰ মেণ্টেল, আপোনালোকে জানেনে আপোনালোকৰ যিবোৰ মেণ্টেল যিবোৰ মানুহৰ প্ৰব্লেম আছে, ডক্টৰে তেওঁলোকক এই ক্ৰিয়েটিভ লাইনত তেওঁলোক থেৰাপি হিচাপে ইউজ কৰে, তেওঁলোকক থেৰাপি হিচাপে ইউজ কৰি পেলাই তেওঁলোকক তেওঁলোকৰ মাইণ্ড ছেটটো লাহে লাহে এটা ফৰ্মলৈকে আনি দিয়ে। গতিকে এই বস্তুটোকে আমি ক'ব বিচাৰিছোঁ যে আৰ্ট এডুকেশ্যন আমাক স্কুল প্ৰাইমাৰীত যথেষ্ট গুৰুত্ব সহকাৰে আমি ল'ব লাগে আৰু এইটো ইম্পৰ্টেঞ্চ হৈ পৰিছে আৰু দৰকাৰ। আৰু এই বস্তুটোৱে আমি কি হিচাপে, আমি অলপ দেৰিকৈ আলোচনা কৰিম যে আৰ্ট এডুকেশ্যনে এতিয়া অন্য বিষয় কেনেকৈ ইণ্টেগ্ৰেট কৰে, লেংগুৱেজত কেনেকৈ কৰিব, মেথছত কেনেকৈ কৰিব, বা সেই বস্তুটো কেনেকৈ ওলাব। আৰ্ট এডুকেশ্যনটোক আমি অকল আৰ্ট এডুকেশ্যন হিচাপে এটা বিষয় হিচাপে ৰাখিব বিচৰা নাই, আৰ্ট এডুকেশ্যনটো যাতে প্ৰত্যেকটোৰ লগত সোমাব পাৰে, প্ৰত্যেকটো ছাবজেক্টৰ লগত যাতে এটা সম্পৰ্ক থাকে, প্ৰত্যেকটো ছাবজেক্টত যাতে এটা আৰ্ট এডুকেশ্যনটোৱে হেল্প কৰিব পাৰে, এইটো এটা বিষয়। গতিকে এইটোৰ কাৰণে তাৰ কাৰণে আমি মিনিমাম যিখিনি কনচেপ্ট, মিনিমাম যিখিনি প্ৰি কনচেপ্ট আপোনালোকৰ বা যিখিনি আমাৰ ধাৰণা